historian cannot have a views. He cannot be left historian, he cannot be right historian. Historian janar sanmukhot totthyo ahibo. Baupanthi chintar ahibo, hupanthi chintar ahibo. But he has to be a judge. He cannot be influenced by his dogma, by his ideology. He has to present the facts as it is. Teor dharana, teor homol hongrohor khetra jiman kotha batara teor sanmukhot ahi borise, সেইখিনিকে তেওঁৰ মানুহৰ আগত দাঙি ধৰিব লাগিব এজন যদি বাওপন্থী ইতিহাসবিদ তেওঁ যিমানেই বৌদ্ধিক শ্ৰেষ্ঠ নহওক কিয় তেওঁ অসমৰ হিষ্টৰিকেল কোর্স এটা বাওপন্থী চিন্তাধাৰা জন্ম হোৱাৰ বহুত আগৰ চিন্তাধাৰাক বাওপন্থী চিন্তাধাৰাৰে তেওঁৰ বিশ্লেষণ কৰাৰ অধিকাৰ নাই তেতিয়া তেওঁ এজন অধিবক্তাত পৰিণত হ'ব তেওঁ এজন নিৰপেক্ষ বিচাৰকত পৰিণত নহয় আমাৰ যিমান ইতিহাস আছে আমি এজন মোগল বুৰঞ্জীবিদ হিচাপে মোগল সাম্ৰাজ্যক সন্তুষ্ট কৰিবলৈ লিখা ইতিহাস আমি পঢ়ো ই হৈছে আক্ৰান্তাৰ ইতিহাস কিন্তু মোগলক প্ৰতিৰোধ কৰিবলৈ ভাৰতীয়ই কি কৰিছিল সেই চিন্তাধাৰা আমাৰ বুৰঞ্জীত দেখা নাপাওঁ অৰ্থাৎ হি ভাৰতীয় ইতিহাস নহয় হি হল আক্ৰান্তাৰ ইতিহাস ঔৰংজেবৰ বিৰুদ্ধে কিমান ৰেজিষ্টেন্স গঢ়ি উঠিছিল সেয়া আছিল ইণ্ডিজেনাছ ৰেজিষ্টেন্স সেয়া আছিল ইতিহাসৰ সমল আক্ৰান্তাসকল আহিছিল ভাৰতৰ বাহিৰৰ কোনোবা এখন ৰাজ্যৰ পৰা কিন্তু আমাৰ ইতিহাসবিদসকলে তেওঁলোকে মূলত মোগলৰ বিজয় যাত্ৰাৰ কথা তেওঁলোকে লিপিবদ্ধ কৰিলে এণ্ড নয়িংলি আননয়িংলি ডেট বিকাম এ হিষ্ট্ৰী অৱ দ্য এগ্ৰেছৰ্ছ কিন্তু ৰেজিষ্টেন্সৰ কথাবিলাক নাহিলে ত্যাগৰ কথাবিলাক নাহিলে কত জীৱনে ঔৰংজেবৰ বিৰুদ্ধে সংগ্ৰাম কৰি কত জীৱন বলিদান হ'ল তাৰ ইতিহাস আজিৰ সমাজে পঢ়িব নাপায় হীন মান্যতাৰ সৃষ্টি হ'ল ভাৰতৰ ইতিহাসত কেইটামান শ বছৰ আমি পৰাজিত আছিলোঁ কিন্তু আন সমগ্ৰ সময় জ্ঞান প্ৰজ্ঞাৰ সাধনাৰে ভাৰত এক বিশ্ববিজয়ী বৌদ্ধিকভাৱে হওক আন সকলো ফালৰ পৰা হওক এক বিশ্ববিজয়ী মহাজাতি আছিলে ভাৰতৰ ইতিহাস বাৰশ শতিকা তেৰশ শতিকা চৈধ্যশ শতিকা নহয় ভাৰতৰ ইতিহাস পাঁচ হাজাৰৰ বছৰৰ ইতিহাস চন্দ্ৰগুপ্ত মৌৰ্যৰ ইতিহাস ভাৰতৰ ইতিহাস আলেকজেণ্ডাৰে পৰাজয় বৰণ কৰি নিজ গৃহলৈ উভতি যোৱাৰ ইতিহাস আমাৰ ভাৰতৰ ইতিহাস হৈছে এক বিজয়ী ইতিহাস ই পৰাজিত ইতিহাস নাছিলে